কিয় দেহ এৰিছে ভাৰতীয় নাগৰিকে? চাৰি বছৰত ভাৰত এৰিলে কিয় পাঁচ লাখৰো অধিক ভাৰতীয়? দেশ এৰি ভাৰতীয়ই গ্ৰহণ কৰিছে পাকিস্তানৰো নাগৰিকত্ব। ভাৰতীয় নাগৰিকত্ব ত্যাগৰ এক বিস্ফোৰক তথ্য ফাদিল হৈছে সদনত। লোকসভাৰ মজিয়াত ভাৰত চৰকাৰে তুলি ধৰা তথ্য অনুসৰি বছৰি লাখ লাখ ভাৰতীয়ই ত্যাগ কৰিছে ভাৰতৰ নাগৰিকত্ব। লোকসভাত ভাৰত চৰকাৰৰ বৈদেশিক মন্ত্ৰালয়ে দাঙি ধৰা তথ্য অনুসৰি 2020 চনত ভাৰতৰ নাগৰিকত্ব ত্যাগ কৰিছে 85,256গৰাকীয়ে। চনত ত্যাগ কৰিছে 163,370গৰাকীয়ে। 2022 চনত ত্যাগ কৰিছে 2,25,620গৰাকীয়ে। 2023 চনৰ জুন মাহলৈ ত্যাগ কৰিছে 87,026গৰাকীয়ে। অৰ্থাৎ বিগত চাৰি বছৰত ভাৰতৰ নাগৰিকত্ব ত্যাগ কৰিছে 560,000তকৈ অধিক লোকে। এই পৰিসংখ্যাই প্ৰমাণ কৰে যে বছৰি দেশৰ নাগৰিকত্ব ত্যাগ কৰা ভাৰতীয়ৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পাইছে। প্ৰশ্ন উত্থাপন হ'ব, ভাৰতৰ নাগৰিকত্ব ত্যাগ কৰি এইসকল নাগৰিকে কোন দেশৰ নাগৰিকত্ব আদৰি লৈছে অথবা কিয় সেই দেশক আদৰি লৈছে? সেই প্ৰশ্নত ভাৰত চৰকাৰে দাঙি ধৰা উত্তৰ অনুসৰি ভাৰতৰ নাগৰিকত্ব ত্যাগ কৰা ব্যক্তিসকলে বিশ্বৰ 135খন দেশৰ নাগৰিকত্ব ত্যাগ কৰিছে। ভাৰতৰ নাগৰিকত্ব এৰা ব্যক্তিয়ে নাগৰিকত্ব গ্ৰহণ কৰা দেশৰ তালিকাত আমেৰিকা, জাপান, অষ্ট্ৰেলিয়া আদি উন্নত ৰাষ্ট্ৰৰ উপৰিও আছে পাকিস্তান অথবা বাংলাদেশৰো নাম। উল্লেখ্য যে 2011 চনত 1,22,000, 2022 চনত 1,20,000, 2013 চনত 1,31,000, 2014 চনত 1,29,000, 2015 চনত 1,31,000, 2016 চনত 1,41,000, 2017 চনত 1,33,000, 2018 চনত 1,34,000 আৰু 2019 চনত 1,44,000 ভাৰতীয়ই ত্যাগ কৰিছিল ভাৰতৰ নাগৰিকত্ব। অৱশ্যে লোকসভাত ভাৰত চৰকাৰে দিয়া তথ্যত দেশৰ নাগৰিকত্ব ত্যাগৰ কাৰণ ব্যক্তিৰ নিজা বিষয় বুলি উল্লেখ কৰা হৈছে। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।